পাৰ্টিজনকে জয়যুক্ত কৰি ইয়াৰ পৰা বিধানসভালৈ প্ৰেৰণ কৰা সংকল্প লৈছে। একো প্ৰভাৱ নেপেলাব ৰাইজৰ লগত কোনোবা কেন্দ্ৰীয় জ্ঞান কোনোবাই দেখিছে নেকি কৰকচোন গমেই নাপায়। আৰু ৰাইজৰ লগত বহু সদস্য কৰ্মী ইতিমধ্যে অসম গণপৰিষদত যোগদান কৰিছে। আৰু যিহেতু আৰু 4-5টা দিন আছে মাজত, আপুনি ৰাইজক কি নাগৰিক সমষ্টি ৰাইজক কি ৰাইজৰ সৰ্বাংগীন বিকাশ সম উন্নয়ন সম মৰ্যদাই আমাৰ লক্ষ্য। আপুনি সমষ্টিখনৰ প্ৰত্যেকজন ৰাইজৰ লগত আপুনি সাক্ষাৎ কৰিছে? নিশ্চয় প্ৰত্যেকভাৱে যোগাযোগ কৰিছোঁ, প্ৰত্যেক স্থানতে গৈছোঁ। ইয়াতো এইখন গাঁৱৰ প্ৰত্যেকজন মানুহে আহিছে, দেখিছে আপুনি, তেওঁ প্ৰত্যেকৰ লগত আমাৰ প্ৰত্যক্ষ যোগাযোগ হৈছে, মনৰ ভাৱৰ আদান প্ৰদান হৈছে আৰু ৰাইজে আমাক বহুত সাৱতি লৈছে।